আসিছিল আগেইন আমি খরস্তি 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 পূজার কারণে আমি লালকিল্লাত আইছোঁ চাইছোঁ সুন্দরীবিলাক আরে এজনী সুন্দরী মোৰ কাষত ওলাইছে আজি গেছি তেওঁক কুদীপ ভণ্টি কেনেকুৱা লাগিছে আজি খরস্তি পূজাত আহি খুবই ভাল লাগিছে আজি তোমাৰ কিমান টকা খৰচ হৈছে কোনো হিচাপত সুন্দরী তুমি আজি বাহে মলুয়ার ব্যস্ত যা মলুয়ার আকো আসে সুন্দরী হিসাবত করেছো তুমি আজি ভন্টি লালকিল্লাত যে খরচী পূজা করবলা আইসা কারণটা কি তোমার তোমার কিমান টাকা খরচ হল যোয়াকালি বিউটি পার্লারত কাল ফুলে কিনিছা বিউটি পার্লার কিনিছা ওকে এই বাপরে কত লোক কইবা এ লালকিল্লা আছে তুমি ওকে ওকে তাজমহল যাবা মন্দিরটো দেখাইছো আমি লালকিল্লা আমি সরস্বতী পূজা ইয়াতে খাবলৈ আহিছোঁ একচুৱেলি মই সাংবাদিক আমাৰ অসমৰ সাংবাদিক মই ফালতু সাংবাদিক ধুনীয়া ধুনীয়া মানুহ এইখিনি সময়ত মন চেঞ্জ কৰাৰ কথা আৰু আমাৰ অসমৰ সাংবাদিকে দেখাই আছে মিলা অফিচ সে তো হাম লোক আগে ঘুমনে তো এসে ঘুমতে রেতে আজ সরস্বতী পূজা লেকিন হাম লোক এটা মই ডিফারেন্স ডিফারেন্স এইখিনিতে এয়া হৈছে লালকিল্লা অতি দুর্গ ঐতিহাসিক বিখ্যাত লালকিল্লা আৰু সন্মুখতে আছে ইয়াৰ ঠিক বিপৰীতে আছে এটি মন্দিৰ আপোনালোকে নিশ্চয় দেখে এটি ডাঙৰ মন্দিৰ ইভেন মই নাজানো মন্দিৰৰ নামটো কি আছিল ইভেন মই নাজানো ডিফাৰেঞ্চ এইখিনি সেই মন্দিৰটোত বেছি মানুহ নাযায় কিন্তু লালকিল্লা মানুহ সমাগম চাওক আমি খৰস্তি পূজা কৰিবলৈ আহিছোঁ কথা এইখিনিতে মানুহে কাৰণটো বুজি নাপাওঁ কাৰণ মন্দিৰৰ ফালে কোনো মানুহ যোৱা দেখা নাই সংখ্যাত বিশেষ তাকৰ কিন্তু লালকিল্লা ফালে মানুহবোৰ খুবেই ভিৰ কৰে প্ৰায় ভিৰ কৰে এইখিনিতে বুজিব পৰা যায় আমাৰ মানুহৰ নিজৰ বস্তুৰ প্ৰতি কিমান আপোনতা এইখিনি বুজিব পৰা যায় কিন্তু একো বেয়াও নহয় যিহেতু এয়া হৈছে ঐতিহাসিক এটি খুবেই বিখ্যাত দুৰ্গ খুবেই নাম জনা দুৰ্গ আৰু সাধাৰণ কথা মানুহে সমাগম কৰিবই আৰু মন্দিৰটো নাজানো কিমান দিনৰ কচু কিমান দিনৰ পৰা বনোৱা হৈছে মন্দিৰটো আৰু ইমান এটা বিখ্যাতো নহয় আৰু সেইবাবে হিচাপে হয়তো মানুহ তাত সমাগম ইমান নহয় মোৰ প্ৰশ্নৰ উত্তৰ মই নিজে দিলোঁ এইজন হৈছে মোৰ বয়ফ্ৰেণ্ড মোৰ বয়ফ্ৰেণ্ড এইজন আহি পালে আহি নাযা দাদা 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 আপোনাৰ আপোনাৰ ছোৱালীজনী এতিয়া কোনখন কোনখন কলেজত পঢ়ি আছে মোৰ ছোৱালীজনী শুৱালকুছি কলেজত শুৱালকুছি কলেজত পঢ়ি আছে ন আপুনি আপুনি বৰ্তমান ইয়াতে আছে আপুনি ধৰক আপোনাৰ দিল্লী আপোনাৰ ৰাজধানী ৰাজধানী চহৰত আছে ছোৱালীজনী আপোনাক মনত পেলোৱা নাই জানো আজি মনত পেলোৱা উপায় নাই কামৰ কাৰণে বাহিৰত থাকিব লাগিব আজি জানে আমাৰ অসমৰ অসমৰ এইটো আমাৰ অসমৰ একেবাৰে আটাইতকৈ ডাঙৰ ফেষ্টিভেল বুলি ক'ব পৰা যায় বিহুতকৈ ডাঙৰ ফেষ্টিভেল সৰস্বতী পূজা আমাৰ তাৰমানে যি আমাৰ ষ্টুডেণ্ট ষ্টুডেণ্ট লাইফৰ আটাইতকৈ ডাঙৰ পূজা ষ্টুডেণ্ট লাইফৰ প্ৰেমৰ পূজা বুলি ক'ব পাৰি একেবাৰে ভুল নহয় এই দিনটোতে মানুহ ৰাতিপুৱাৰ পৰা গধূলি ছটালৈ নিজৰ মানুহজনীক লগ পায় তাৰপিছত কিমান নতুন পৰিকল্পনা থাকে কিমান ধৰণৰ প্লেনিং থাকে যে ক'ত বহিব কোনোবা আকৌ ডিনাৰ প্লে ডিনাৰ টেবুলো বুক কৰে কোনোবাই কোনোবাই কিমান আজিৰ দিনটোতে কিমান সপোন দেখে আৰু দুই আৰু চৈধ্য তাৰিখেতো আহি আছেই হয়নে তিনিদিন পিছত চৈধ্য তাৰিখে ব্ৰেকআপ দে ব্ৰেকআপ দে নেকি সেইদিনাখন ব্ৰেকআপো কাৰণ এইটো বৰ্ণনা কৰিলে বহুত বেছি হৈ যাব সেইকাৰণে মই ব্ৰেকআপ দে নাম দিছোঁ আৰু দাদা দাদা আপোনাৰ আপোনাৰ ছোৱালীজনীয়ে যে কাৰ সৈতে ফুৰিব ন আপুনি নাই নহয় ভণ্টিৰ সৈতে ফুৰিব যদি তেওঁ কোনোবা আনৰ সৈতে ফুৰে তেতিয়া ৰাইজে যদি ধুনীয়া ধুনীয়া সহজতে মা চাবলৈ বিচাৰে মই দেখুৱাব পাৰোঁ
ওকে সরস্বতী মা সরস্বতী মা আমি উই আর সার্চিং ফর সরস্বতী মা সরস্বতী মা এইজন সরস্বতী গল এইজন সরস্বতী বাবা এইজন সরস্বতী মা কিনে লাগিছে নয় না আরে আরে সরস্বতী মা কোচিং সেন্টার মে মিলা থা উসকা নাম সুমন হ্যাঁ শাদি মে বুলায় হম লোক যায়েঙ্গে দোনো শাম কো যায়েঙ্গে কিউকি ছুটি আজ অফিস মার্কেট মে আদে থা বাজার করেন শাম কো শাদি ফির রুম ফির হম